বিহু লাগিছে, তোৰ বিহু লাগিছে, কু কু তোৰ বিহু লাগিছে, হে মই গম পাইছো বিহু আহিছে, খৰচ মোৰ বাঢ়িছে, মাইকী মানুহক দিব লাগিব, ল'ৰাক দিব লাগিব, খোলালিক দিব লাগিব, তোমাৰ শহুৰক দিব লাগিব, শাহুৰক কি হ'ল, কি হ'ল, মাক চাই জীয়েক আই মোক কি বুলি কৈছে শুনা, মই সেইটো কথা কোৱা নাই, সেইটো কোৱা নাই, মই পদ্মনা বৰদলৈ মাক চাই জীয়েক গানটো কথা কৈছো, এইবাৰ যে ওলাইছে ৰবা মই লগাই দিছো শুনিবা, এইটো ডেছক্ৰিপশ্যনৰ লিংকটো দিছো শুনিবা, কেলে যে জীয়াইহে আছো মই। ঐ দেউতা, মায়ে আপোনাৰ লগত সদায় এনেকুৱা কিয় কৰেনো, এটা কথা কি জানো শুন, জাতিৰ পিতা মহাত্মা গান্ধী, তেওঁক গুলীয়াই হত্যা কৰিছিল, শ্বহীদ কুশল কোঁৱৰ, ভগৎ সিং, কনকলতা, প্ৰত্যেকগৰাকী একো একোজন সমাজৰ ভাল মানুহ আছিল, কিন্তু তেওঁলোকৰ লগত কি হৈছিল, বেয়া হৈছিল, সেইটোৱেই, ভাল মানুহৰ লগত সদায় বেয়াই হয়। অঁ এই তোৰ পৰীক্ষা পালেহি নহয়, যা পৰহি যা, পঢ়ি লাভ নাই, কিবা চাগে মই ইনো ফেলে কৰিম, কি হ'ল, চাওক দেউতা, ইতিহাস সাক্ষী আছে, ভাল মানুহৰ লগত কেতিয়াও ভাল নহয়, সদায় বেয়া হয়, বাপেক, অঁ এইবাৰ বাপেক চাই পিতেক আহিব লাগিব, বদলি দা কৈ দিছো মই, বাপেক চাই পিতেক, মা সাইজি এক তাই মালয় ভাই, মা সাইজি এক তাই।